এছআরএসৰ উদ্যোগত মেগা মিছ অসম 2018। ডিব্ৰুগড় কোকৰাঝাৰ গুৱাহাটীত অডিশ্যন, অৰ্ধশতাধিক মডেলে অংশ লৈছে ডিব্ৰুগড়ত। সংগীতৰ তালে তালে ৰেম্পত মডেলৰ কেটৱাক, সৌন্দৰ্য চৰ্চাৰ অগ্ৰণী সংস্থা এছআরএসৰ উদ্যোগত মেগা মিছ অসমৰ ডিব্ৰুগড়ত লৈছে অডিশ্যন। ডিব্ৰুগড়ৰ পিছত অডিশ্যন হ'ব কোকৰাঝাৰ আৰু গুৱাহাটীত। ইয়াৰ পৰা আমি যিখিনি নতুন আপোনাৰ মডেলখিনি আমি নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেললৈ পঠোৱাৰ আমি প্ৰচেষ্টা সদায় কৰি আহিছোঁ। অডিশ্যনটো এতিয়া আমাৰ তেজপুৰত আছে, গুৱাহাটীত আছে, আৰু কোকৰাঝাৰত লাষ্ট আমাৰ গুৱাহাটীত হ'ব। ইয়াতে 46 ফৰ্ম ফিল আপ কৰিছে। বিচাৰকৰ প্ৰতিটো প্ৰশ্নই বুদ্ধিমত্তাৰে উত্তৰ দিছে মডেলিঙৰ মায়াময় মেলাৰ জগতত ভৰি দিয়া যুৱতীসকলে। চবেই আহিছে, ভালেই আহিছে, কণ্টেষ্টেণ্টখিনি স্মাৰ্টেই হয় গোটেইখিনি চাওঁ এতিয়া আমি। কোনোবাগৰাকী মডেলে আকৌ নৃত্য আৰু কেটৱাকৰ সংমিশ্ৰণেৰে বিচাৰকক আকৃষ্ট কৰাৰ চলাইছে চেষ্টা। নিঃসন্দেহে মডেলিঙৰ গ্লেমাৰৰ পৃথিৱীত অসমৰ প্ৰতিভাক ভৰি থোৱাত বিশেষ ভূমিকা গ্ৰহণ কৰিছে এছআরএস গ্ৰুপে। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।